নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ এইট উপযুক্ত উদাহৰণৰ সৈতে তলত দিয়া শব্দকেইটাৰ চমু বাখ্যা দিয়া তলত কেইটামান শব্দ কেইটামান ৱৰ্ড দিয়া আছে তাৰ সৰুকৈ এটা চমু টকা লিখিব লাগে আৰু পাৰিলে উদাহৰণো দিব লাগে প্ৰথমটো আছে প্ৰাংকৰ প্ৰাংকৰ যিটো আছিল তোমালোকে কিতাপত যে প্ৰটনিমা ৱৰ্ড পাইছিলা ইংলিছত ইয়াক প্ৰটনিমা বুলি কোৱা হয় সেই প্ৰটনিমাক অসমীয়াত কি কোৱা হয় প্ৰাংকৰ বুলি কোৱা হয় প্ৰাংকৰ কি হয় মচৰ জীৱনচক্ৰত প্ৰভাৱী অৱস্থা হৈছে লিংগধৰ যাক দুটা পৰ্যায়ত ভগাব পাৰি তাৰে প্ৰথম পৰ্যায়টো হৈছে প্ৰটনিমা অৱস্থা যি পোনে পোনে ৰেণুৰ পৰা সৃষ্টি হয় আৰু লতা সদৃশ সেউজীয়া শাখাযুক্ত অহংখ্য সূত্ৰৰে পৰিপূৰ্ণ হয় চ' কি হয় যিবোৰ মৎ আছে মৎজাতীয় উদ্ভিদ আছে সেইবোৰৰ জীৱন চক্ৰৰ প্ৰভাৱী দশা তাৰমানে লিংগধৰ দশাটোৱে ৰেণুধৰ দশাৰ ওপৰত প্ৰভাৱ পেলায় অৰ্থাৎ যিটো লিংগধৰ দশা আছে সেইটো লং টাইমলৈকে চলি থাকে চ' এই যিটো লিংগধৰ দশা আছে ইয়াক দুটা পৰ্যায়ত ভাগ কৰা হয় তাৰে যিটো প্ৰথম পৰ্যায় আছে সেইটো হৈছে কি প্ৰাংকৰ প্ৰাংকৰ অৱস্থাত কি হয় যিবোৰ ৰেণু থাকে ৰেণুধৰ উদ্ভিদৰ পৰা যিবোৰ ৰেণু থাকে সেই ৰেণুসমূহৰ পৰা পোনে পোনে কিছুমান লতা সদৃশ সেউজীয়া উদ্ভিদৰ দৰে সৃষ্টি হয় আৰু এইবোৰ শাখা প্ৰশাকাৰে পূৰ্ণ হৈ পৰে আৰু এইটো অৱস্থাক প্ৰাংকৰ বুলি কোৱা হয় ইয়াৰ উদাহৰণ মছে হয় তাৰপিছত নাম্বাৰ বি হৈছে শুক্ৰাণু কোক এন্থেৰেডিয়াম মষ বৰ্গ আৰু ঢেকীয়া বৰ্গৰ ক্ষেত্ৰত শুক্ৰাণু কোষ হ'ল পুৰুষ যৌন অংগ য'ত বিজ কোষ থাকে শুক্ৰাণু মাতৃ কোষৰ শুক্ৰাণু কোষৰ দ্বাৰা আবৃত্ত হৈ থাকে আৰু ইয়াৰ পৰা পুংজনন কোষ সৃষ্টি হয় চ' মষ বৰ্গ আৰু ঢেকীয়া বৰ্গৰ ক্ষেত্ৰত শুক্ৰাণু কোষ বুলি ক'লে এইটো হৈছে কি যৌন অংগ Pamani pung zona Anggo Puruk গছ যিবোৰ আছে পুং গজ যিবোৰ আছে সেইবোৰৰ যিটো যৌন অংগ আছে তাক শুক্ৰাণু কপ বুলি কোৱা হয় আৰু এই শুক্ৰাণু কোষৰ ভিতৰত বিছ কোষ সৃষ্টি হয় অৰ্থাৎ শুক্ৰাণু কোষসমূহৰ সৃষ্টি হয় যিটো শুক্ৰাণু মাতৃ কষ থাকে যাৰ বিভাজন হৈ পুংজনন কোষৰ সৃষ্টি হয় সেই শুক্ৰাণু মাতৃ কোষটো এই শুক্ৰাণু কোষৰ ভিতৰত থাকে ছাপ'জ ধৰি লোৱা এইটো শুক্ৰাণু কোষ ইয়াতে থাকে শুক্ৰাণু মাতৃ কক যিটো বিভাজন হয় বিভাজন হৈ পেলাই তাৰ পৰা শুক্ৰাণুজনন কক সৃষ্টি হয় শুক্ৰাণু কক বা পুংজনন কষসমূহৰ সৃষ্টি হয় চি নম্বৰ হৈছে স্ত্ৰীধানী যাক আৰ্কি কনিয়াম বুলি কোৱা হয় নগ্ন বিচি আৰু ঢেকিয়াব্গ আৰু মষ বৰ্গৰ স্ত্ৰীৰ যৌন অংগ হ'ল স্ত্ৰীধানী অৰ্থাৎ যিবোৰ নগ্ন বিজি উদ্ভিদ আছে ঢেকীয়া বৰ্গৰ উদ্ভিদ আছে আৰু লগতে যিবোৰ মছ বৰ্গৰ উদ্ভিদ আছে সেইসমূহৰ যিবোৰ স্ত্ৰী যৌন অংগ যিটো আছে তাক স্ত্ৰীধানী বুলি কোৱা হয় আৰু স্ত্ৰীধানীৰ ভিতৰত স্ত্ৰীৰ জনন কোষ অৰ্থাৎ ডিম্বাণুসমূহৰ সৃষ্টি হয় এই তোমার স্ত্রীধানী এই স্ত্রীধানির ভিতৰত কি আছে স্ত্রী জনন মাতৃক আছে যার বিভাজন তাৰ পৰা ডিম্বাণুর সৃষ্টি হয় ডি নাম্বার ৰূপী ডিপ্লন্টিক দ্বিগুণিত ৰেণুধৰ উদ্ভিদবিলাক প্ৰভাৱী শাল সংশ্লেষণকাৰী আৰু স্বাধীন হয় যিবোৰ দ্বিগুণিত দ্বিগুণিত ৰেণুধৰ উদ্ভিদ আছে সেইবিলাক কি হয় প্ৰভাৱী হয় অৰ্থাৎ ৰেণুধৰ উদ্ভিদটো লিংগধৰ উদ্ভিদৰ ওপৰত প্ৰভাৱ পেলায় আৰু ইহঁত শাল সংশ্লেষণকাৰী হয় ইহঁতে কাৰো ওপৰত নিৰ্ভৰ নকৰে তাৰমানে লিংগধৰ উদ্ভিদৰ ওপৰত ৰেণুধৰ উদ্ভিদ নিৰ্ভৰ নকৰে স্বাধীন হয় এটা বা কেইটামান কোষৰ এগুণিত লিংগধৰ উদ্ভিদে লিংগধৰ দশাটো প্ৰতিনিধিত্ব কৰে চ' লিংগধৰ এগুণিত লিংগ লিংগৰ উদ্ভিদে কি কৰে লিংগধৰ উদ্ভিদ টোক প্ৰতিনিধিত্ব কৰে আৰু এনেধৰণৰ জীৱন চক্ৰ কোৱা হয় দীকলৰূপী নগ্ন বিচি আৰু গুপ্তবিশি উদ্ভিদে এনেধৰণৰ জীৱন চক্ৰ অনুসৰণ কৰে নগ্নবিজি গুপ্ত বিজিৰ ক্ষেত্ৰত দীঘলূপী বা দ্বীপলন্তিক দেখিবলৈ পোৱা যায় য'ত তৃণুধৰ উদ্ভিদে লিংগধৰ উদ্ভিদক প্ৰভাৱ পেলায় তাৰপিছত হৈছে ৰেণুপত্ৰ স্পফিল ঢেকীয়া বৰ্গৰ ৰেণুধৰত ৰেণুধানীৰ সৃষ্টি হয় যিবিলাক ৰেণুপত্ৰ নামৰ পাতৰ দৰে উপাংগ কিছুমানে থাকি ৰাখে যেনে চেলাজী নেলা ইকুইটিজাম ঢেকু ঢেকীয়া বৰ্গৰ যিবোৰ ৰেণুধৰ থাকে তাৰমানে ৰেণুধৰ ৰেণুধৰ এইটো হৈছে ৰেণুধৰ ৰেণুধৰৰৰ ভিতৰত সৃষ্টি হয় ৰেণুধানী আৰু এই যিটো ৰেণুধানী আছে সেইবোৰক কিছুমান পাতেৰে পাতে আবৃত কৰি ৰাখে আৰু এই পাতবোৰক ৰেণুপত্ৰ বুলি কোৱা হয় ৰেণুপত্ৰ বুলি কোৱা হয় ইয়াৰ উদাহৰণ হৈছে চেলাজিনেলা আৰু ইকুইজেটাম এফ নম্বৰ হৈছে সমযুগ্মী আইচগেমি ই হ'ল এক প্ৰকাৰৰ যৌন প্ৰজনন য'ত বাহ্যিকভাৱে সদৃশ আকাৰৰ জনন কোষৰ মিলনক সমযুগ্ম বুলি কোৱা হয় চ' সমযুগ্ম মানে হৈছে যৌন প্ৰজনন য'ত কি হয় যিটো জনন কোষ থাকে জনন কোষ দুটা বাহিৰৰ পৰা একে অৰ্থাৎ জনন কোষ দুটাৰ আকাৰ একে হয় ইয়াৰ মানে হৈছে জনন কোষবোৰ একে আকাৰৰ কিন্তু সিহঁতৰ কাৰ্য বেলেগ বেলেগ আৰু ইয়াক স্পাইৰ গাইৰাড এনেকুৱা ধৰণৰ প্ৰজনন দেখিবলৈ পোৱা যায় কুৱেশ্যন নাম্বাৰ নাইন হৈছে তলত দিয়াবোৰৰ পাৰ্থক্য লিখা তলত কেইটামান নাম দি আছে সেই নামবোৰৰ মাজত পাৰ্থক্য লিখিব লাগে প্ৰথমটো আছে ৰঙা শেলাই আৰু বাদামী শেলাই ৰঙা শেলাই আৰু বাদামী শেলাইৰ মাজত পাৰ্থক্য কি ইয়াতে আমি লিখি লৈছোঁ ৰঙা শেলাই বাদামী শেলাই চ' যিটো ৰঙা শেলাই আছে ৰঙা শেলাইক ৰডাইচি নামৰ শ্ৰেণীৰ অন্তৰ্ভুক্ত কৰা হয় আৰু বাদামী শেলাইক ফিঅাইচি শ্ৰেণীৰ অন্তৰ্ভুক্ত কৰা হয় তাৰপিছত নেক্সট হৈছে রঙা হেলাইর সঞ্চিত খাদ্যদ্রব্য হয়েছে ফ্লৰডিন আৰু শেতহার ফ্লৰডিন আর এই শেতারও রঙা হেলাইয়ে সঞ্চিত খাদ্য হিসাবে রাখে কিন্তু বাদামী হেলাইর সঞ্চিত খাদ্য হয়েছে যৌগিক কাৰ্বহাইড্ৰেট যৌগিক কার্বোহাইড্রেট বাদামী হেলাইর সঞ্চিত খাদ্য নাম্বার থ্রি ইহত রঞ্জক পদার্থ হল ক্লোর এ ক্লোরফিল ডি আর ফাইক ইরিথ্রিন রঙা শেলাই রঙা হওয়ার কারণ হয়েছে কি ইহত কি কি ৰঞ্জক পদার্থ থাকে ক্লৰফিল এ ক্লৰফিল ডি আৰু ফাইক ইরিথ্রিন আনহাতে বাদামী হেলাই রঞ্জক পদার্থ হল ক্লৰফিল এ ক্লোরফিল সি ফিউকোজেন্থিন জেন্থফিল ক্যাটিনয়েড এইবর হয়েছে কি ইয়ার রঞ্জক পদার্থ তারপর নাম্বার ফোর হয়েছে রঙা হেলাইর কপবর শেলুলস পেক্টিন পলিসালফেট স্টারেরে গঠিত রঙা হেলাইর য কপবের আছে কোকর চাৰিওফালৰ আবরণী আছে সেই আবরণিটি গঠিত হয় সেলুলস পেক্টিন পলিসালফেট আৰু স্টারেরে কিন্তু বাদামী হেলাইর কববেের সেলুলস আৰু এলগিনেৰে গঠিত হয় নাম্বাৰ ফাইভ ইহঁতৰ ফ্লেজেলা নাথাকে যিটো ৰঙা শেলাই আছে ৰঙা শেলাইৰ কোনো ধৰণৰ ফ্লেজেলা নাথাকে কিন্তু বাদামী শেলাইৰ ফ্লেজেলা থাকে নাম্বাৰ ছিক্স ইহঁতৰ কিছুমান নিৰ্মল পানীত আৰু কিছুমান লুনিয়া পানীত থাকে তাৰমানে ইহঁতে সাগৰতো থাকিব পাৰে বেলেগ ঠাইতো থাকিব পাৰে নিৰ্মল পানী হওক লুনীয়া পানী হওক উভয়তে বসবাস কৰিব পাৰে কিন্তু বাদামী শেলাইবোৰ সামুদ্ৰিক বাসস্থানতহে পোৱা যায় অৰ্থাৎ ইহঁত কেৱল লুনীয়া পানীতহে চুইটেবল হয় নেক্সট পাৰ্থক্য হৈছে আমাৰ প্ৰহৰিতা আৰু মছৰ মাজত পাৰ্থক্য কি প্ৰহৰিতা মছ নাম্বাৰ ওৱান ইহঁত জলস্তল উভয়তে বাস কৰে প্ৰহৰিতা যিবোৰ উদ্ভিদ আছে সেইবোৰ আমি মাটিতো পাওঁ সেইবোৰ আমি পানীতো পাব পাৰোঁ উভয় উভয়তে ইহঁতে বাস কৰিব পাৰে কিন্তু মছসমূহক কেৱল মাটিৰ স্থলত পোৱা যায় নাম্বাৰ টু প্ৰহৰাৰ দেহত পটনিমা নামৰ পৰ্যায় নাথাকে কিন্তু মছৰ জীৱনচক্ৰত প্ৰটনিমা থাকে প্ৰটনিমা ৰেণুৰ পৰা লতাজাতীয় উদ্ভিদ সৃষ্টি হয় তাক পটনিমা বুলি কোৱা হয় যিটো প্ৰহৰিতাত নাথাকে কিন্তু মছত থাকে নাম্বাৰ থ্ৰী প্ৰহৰীতাৰ দেহটো সমকায় তাৰমানে কি হয় প্ৰহৰীতাৰ দেহটো তুমি কাণ্ড ডাল পাত এইবোৰত বিভক্ত কৰিব নোৱাৰা কিন্তু মচৰ দেহটো সমকায় নহয় ইহঁতক ডিফাৰেঞ্চিয়েট কৰিব পৰা যায় চি নাম্বাৰ হৈছে সমৰেণুপ্ৰসূ আৰু অসমৰেণুপ্ৰসুৰ মাজত পাৰ্থক্য কি নাম্বাৰ ওৱান হৈছে একে আকাৰৰ ৰেণুক সমৰেণু প্ৰসূ বুলি কোৱা হয় যদি ৰেণুবোৰ একে আকাৰৰ হয় অৰ্থাৎ পুংৰেণু স্ত্ৰী ৰেণুৰ আকাৰ যদি একে হয় তেতিয়াহ'লে তাক কি কোৱা হয় সমৰেণু প্ৰসু বুলি কোৱা হয় দুটা ভিন্ন আকাৰৰ অৰ্থাৎ এটা সৰু এটা ডাঙৰ আকাৰৰ ৰেণু হ'লে তাক অসমৰেণু প্ৰসু বুলি কোৱা হয় তাৰমানে ধৰা স্ত্ৰী ৰেণুটো ডাঙৰ পুং ৰেণুটো সৰু এনেকুৱা ধৰণৰ যদি অসমান আকাৰৰ হয় তেতিয়াহ'লে তাক অসম ৰেণু প্ৰসু বুলি কোৱা হয় তাৰপিছত নাম্বাৰ টু হৈছে সমৰেণু প্ৰসুৰ পৰা উভয় লিংগী লিংগধৰ উদ্ভিদৰ সৃষ্টি হয় অৰ্থাৎ একেটা উদ্ভিদতে পুংজননকোষ আৰু স্ত্ৰীজননক দুয়োটা সৃষ্টি হ'ব পাৰে কিন্তু অসমৰেণু প্ৰসুৰ পৰা এক লিংগী লিংগধৰ উদ্ভিদৰ সৃষ্টি হয় এটা উদ্ভিদত নহ'লে পুংজননকো সৃষ্টি হ'ব নহ'লে স্ত্ৰীজননক সৃষ্টি হ'ব এক লিংগী উদ্ভিদ নাম্বাৰ টি হৈছে জনন কোষৰ মিলন আৰু ত্ৰি সংলায়নৰ মাজত পাৰ্থক্য কি নাম্বাৰ ওৱান গুপ্ত বেছি উদ্ভিদৰ পুংজনন কোষ আৰু স্ত্ৰী জনন কোষৰ মিলনক জনন কোষৰ মিলন বুলি কোৱা হয় গুপ্তভিজি উদ্ভিদর ক্ষেত্ৰত যেটা পুংজনন কোষ আর স্ত্রী লাগে তেতিয়া তাক কি কোৱা হয় জনন কোষর মিলন বুলি কোৱা হয় সংলায়ন হয়েছে গুপ্ত বিশি উদ্ভিদর পুংজনন কোষ আর দ্বিগুণিত গৌণ কক কেন্দ্রর মিলনক বুলি কোৱা হয় দ্বিগুণিত গৌণ কক কেন্দ্র কি যত ধ্রুবীয় কেন্দ্র যুক্ত থাকে ধ্রুবীয় কেন্দ্র দুটা লাগে ফিউজ হয় ফিউজ হয়ে তারপর কি গঠন করে দ্বিগুণিত গৌণবোক কেন্দ্র গঠন করে চ্যাপ্টারত মানে ভালদরে কো যদি মনত আছে যদি নাই চাই লবা সো দ্বিগুণিত গৌণবোক কেন্দ্র হয়েছে কি ধ্রুবীয় কোক কেন্দ্রর মিলন যেহেতু দুটা ধ্রুবীয় কোক কেন্দ্র লাগে সেই কারণেই ইহতক দ্বিগুণিত কোক কেন্দ্র বলে কোয়া হয় আৰু এটা কোক হয়েছে পুংজনন কোক আর দুটা ধ্ৰুৱীয় কক কেন্দ্ৰ কৌণ কক কেন্দ্ৰত দুটা ধ্ৰুৱ কক কেন্দ্ৰ থাকে তিনিটা থাকে সেইকাৰণে ইয়াক ত্ৰিসংলয়ন বুলি কোৱা হয় তিনিটা কোষৰ মিলন নাম্বাৰ টু জনন কোষৰ মিলনৰ ফলত দ্বিগুণিত যজন কোষ গঠন হয় যেতিয়া জনন কোষসমূহৰ মিলন হয় জনন কোষসমূহ লগ লাগে তাৰ পৰা কি সৃষ্টি হয় যজন কোষ সৃষ্টি হয় আৰু ত্ৰিসংলায়নৰ ফলত ত্ৰিগুণিত প্ৰাথমিক ভ্ৰূণপোষ গঠন হয় য'ৰ পৰা যিটো ভ্ৰূণপোষ হিচাপে কাম কৰে অৰ্থাৎ যজন কোষটোৰ চোৱা চিতা কৰে পুষ্টিৰ যোগান ধৰে চ' আজি ভিডিঅ'ত ইমানখিনিয়ে কোয়েশন নাম্বার টেনের পর আমি নেক্সট ভিডিও চাম আজি ভিডিও কেনকা পালা জনাবা ভাল লাগিলে লাইক করবা ফ্রেন্ডসর সঙ্গে ভিডিও শেয়ার করবা চ্যানেল সাবস্ক্রাইব করবা থ্যাংক ইউ